এলিয়েন কোত থাকিব পারে আমার হৰ জগতত এলিয়েন ইউএফও এবোৰ এখন নেদেখা জগতৰ কথা মহাকাশৰ কথা জি কথা উলুৱাৰ লগে লগে স্বাভাৱিকতে আপুনি মই আমি সকলো আকৃষ্ট হওঁ কিন্তু এই মুহূৰ্তত যদি মই কওঁ আপোনালোকক যে নাসাৰ এগৰাকী বিজ্ঞানীয়ে তেওঁ দাবী কৰিছে যে এলিয়েন থাকিব পাৰে আৰু যদি এলিয়েন থাকে এলিয়েন থাকিব পাৰে শুক্ৰ গ্ৰহত নিশ্চয়কৈ এই কথাটোৱে হয়তো আপোনাক আৰু আকৃষ্ট কৰিব কিয়নো মহাকাশ স্পেস এ আমি নেদেখা এখন জগত আৰু যেতিয়া আন এটা গ্ৰহ জীৱৰ সন্ধান আন এটা গ্ৰহৰ প্ৰাণীৰ কথা আমি উলিয়াও বা প্ৰাণী থকাৰ কথা কোনোবা এনেকুৱা এগৰাকী বিজ্ঞানীয়ে কয় স্বাভাৱিকতে কৌতূহল বাঢ়ে সকলোৰে আৰু শুক্ৰ গ্ৰহত এলিয়েন থকাৰ এই কথাটো নাসাৰ বিজ্ঞানী ডক্টৰ মিচেল থেলৰে উল্লেখ কৰাৰ লগে লগে এতিয়া স্বাভাৱিকতে গোটেই বিশ্বজুৰি চৰ্চা আৰম্ভ হৈছে আৰু জানেনে ভাৰতে ইছৰোৱে শুক্ৰ গ্ৰহলৈ মিছন পঠিয়াবলৈকেও ইতিমধ্যে যুঁজা চলাইছে আৰু অতি শীঘ্ৰে হয়তো শুক্ৰযান পঠিওৱা হ'ব এয়া ইছৰোৰ পৰৱৰ্তী এটা অন্যতম মিছন কিন্তু তাৰ মাজতে এইখিনি কথা চলি থকাৰ মাজতে নাসাৰ বিজ্ঞানী ডক্টৰ মিচেল থেলৰে তেওঁ উল্লেখ কৰিলে যে তেওঁ আচলতে ভবা নাছিল যে ক'ৰবাত থাকিব যদি এলিয়েন পাৰে তেনেহ'লে সেয়া শুক্ৰ গ্ৰহত থাকিব পাৰে কিন্তু শেহতীয়াকৈ অধ্যয়ন কিছু তেনেকুৱা কথা পোহৰলৈ আহিছে যে তেওঁ দাবী কৰিছে অৰ্থাৎ ডক্টৰ মিচেলে দাবী কৰিছে যে শুক্ৰ গ্ৰহৰ বায়ুমণ্ডল এনেকুৱা যে তাত হয়তো মাইক্ৰবিয়েল লাইফ থাকিব পাৰে সময়ে সময়ে বিভিন্নজনে ইউএফও দেখাৰ কথা দাবী কৰে সময়ে সময়ে এলিয়েনৰ চৰ্চা চলে কিন্তু সময়ে সময়ে বহু বিজ্ঞানীয়ে এই বিষয়টোক দুটা দৃষ্টিভংগীৰে চাই আহিছে এচামে ভাবে এচামে কয় যে এলিয়েন নাই আৰু একাংশৰ মতে এলিয়েন আছে আৰু এলিয়েন থকা বুলি দাবী কৰা অন্যতম এগৰাকী নাসাৰ বিজ্ঞানী ডক্টৰ মিচেল তেওঁ গডাৰ্ড স্পেচ ফ্লাইট চেণ্টাৰৰ এগৰাকী বিজ্ঞানী আৰু তেওঁ ডক্টৰ মিচেলে দাবী কৰিছে যে ভিনাছত অৰ্থাৎ শুক্ৰ গ্ৰহত বায়ুমণ্ডল এনেকুৱা যে তাত হয়তো মাইক্ৰবিয়েল লাইফ অৰ্থাৎ এলিয়েন থাকিব হয়তো পাৰে নতুবা জুপিটাৰ বা ছেটাৰ্ণ শনিগ্ৰহ বা বৃহস্পতি গ্ৰহৰ চন্দ্ৰকেইটাতো হয়তো জীৱনৰ সন্ধান আমি পাব পাৰোঁ যদিওবা তেওঁ কিন্তু তাত এটা কিন্তু লগাই কৈছে যে এতিয়ালৈকে তেনেকুৱা ধৰণৰ প্ৰমাণ আমাৰ হাতলৈ অন্তত আহি পৰা নাই আৰু সেইবাবে বিষয়টোৱে বৰ বিশেষ এটা গুৰুত্ব পোৱা নাই শেহতীয়াকৈ ডক্টৰ মিচেলে এটা ইণ্টাৰভিউ দিছিলে এটা সাক্ষাৎকাৰত তেওঁ এইখিনি কথা কোৱাৰ লগে লগে তেওঁ এগৰাকী নাসাৰ ছাইণ্টিষ্ট এগৰাকী নাসাৰ বিজ্ঞানী এইখিনি কথা তেওঁ কোৱাৰ লগে লগে এতিয়া চৰ্চা বা সেই যুক্তিতৰ্ক আকৌ আৰম্ভ হৈছে যে সৌৰজগতত ক'ৰবাত আকৌ বেলেগ গ্ৰহত প্ৰাণীৰ সন্ধান আমি কৰিব বা জীৱৰ সন্ধান আমি পাব পাৰোঁ নেকি ক'ৰবাত এলিয়েন থাকিব পাৰে নেকি আৰু তেওঁ এই মন্তব্যখিনি কৰাৰ লগে লগে অৱশ্যে আন কিছু বিজ্ঞানীয়ে এই গোটেইখিনি তেওঁৰ দাবী খণ্ডনো কৰিছে কিন্তু মূল প্ৰসংগটো হৈছে যে যি সময়ত ইউএফও এলিয়েনৰ কথা যথেষ্ট চৰ্চা হৈ থাকে তাৰ মাজতে এই দাবী তেওঁ যি কৰিলে তেওঁ কি অধ্যয়নৰ ভিত্তিত কৰিছে এইখিনি এতিয়া বিভিন্নজনৰ মুখে মুখে চলা চৰ্চা ডক্টৰ মিচেল থেলৰে লগতে এয়াও দাবী কৰিছে যে এই যি ডিস্কাভাৰী বা আমি যদি উদ্ঘাটন কৰোঁ ক'ৰবাত এলিয়েন সেয়া আমি অতি শীঘ্ৰে হয়তো আমি ডিস্কাভাৰ কৰিবলৈ পাৰিম বা অতি শীঘ্ৰে হয়তো সেইখিনি কথা পোহৰলৈ আহিব সেই দিনটো বৰ বেছি দূৰ নহয় শুক্ৰ গ্ৰহটো তাত আমাৰ পৃথিৱীৰ সমান ডাঙৰেই এটা গ্ৰহ কিন্তু শুক্ৰ গ্ৰহৰ যি পৰিৱেশ সেয়া তাত মানুহ আমি থাকিব নোৱাৰোঁ শুক্ৰ গ্ৰহৰ যি তাপমাত্ৰা সেয়া প্ৰায় 464 ডিগ্ৰী চেলচিয়াছ অৰ্থাৎ কল্পনা কৰক সেয়া এটা বইলিং টেম্পাৰেচাৰ আৰু সেই ধৰণৰ টেম্পাৰেচাৰ এটাত আপুনি মই আমি মানুহ তাত থাকিব আমি নোৱাৰোঁ কিন্তু তাত কিবা বেলেগ ধৰণৰ প্ৰাণী থাকিব পাৰে নেকি এই কথাখিনি লৈয়ে এতিয়া চলিছে ব্যাপক চৰ্চা